Hello guys, bye. মই এয়া ছাগলী গাখীৰ খুৱাবলৈ গৈ আছোঁ। আপোনালোকে চাই থাকক। ছাগলী গাখীৰ খুৱাই তাৰ পাছতে মই এফালে যাম, আপোনালোকক দেখুৱাই আছোঁ। এইটো আমাৰ ছাগলী পোৱালি। সেয়া মই ছাগলী গাখীৰ খুৱাম এতিয়া। ছাগলীজনী ওচৰ পাই গ'লোঁ আহি। চাওক আপোনালোকে। ছাগলী গাখীৰ খাই আছে। তাৰপিছত মই ঘৰলৈ লৈ যাম পোৱালিটো। ছাগলী গাখীৰ খাই হৈ গ'ল, মই এতিয়া ঘৰলৈ লৈ যাম। তাৰ পাছৰখিনি চাই থাকক আপোনালোকে। মই এতিয়া লৈ যাম ছাগলী পোৱালিটো। ল'লোঁ, যামগৈ এতিয়া মই। ঘৰলৈ যাওঁ। তাৰপিছত আপোনাক বেলেগ ঠাই এটুকুৰা দেখুৱাই আছোঁ, চাই থাকক আপোনালোকে। চ' গাইছ, মই ছাগলী পানী খুৱাই বৰ্তমান গা চা ধুই ওলাই আহিলোঁ। তাৰপিছত আপোনালোকক দেখোন এইটো কি দেখিছে, এইটো আপোনাৰ ফিচাৰী কলেজ। ইয়াত মাছৰ বিষয়ে পঢ়োৱা হয়, এইখন ফিচাৰী কলেজ। চাই লওক ভালমতে। তাৰপিছত মই গৈ আছোঁ আপোনাৰ জোনাল বলহু গড় দেখুৱাম আপোনালোকক আজি। বাকী চাই থাকক। চ' গাইছ, মই জোনাল বলহু গড় পাই গ'লোঁ। এই আপোনালোকক দেখুৱাইছোঁ জোনাল বলহু গড়। এয়া হ'ল আপোনাৰ জোনাল বলহু গড়। এয়া ডাঙৰ ডাঙৰ ফিচাৰী আছে। এই ফিচাৰীবিলাকত মানে মাছৰ পোনা উৎপাদন কৰে। এইবিলাক ঘৰ আছে। বাকী চাই থাকক, আপোনাক দেখুৱাই আছোঁ। এয়া চাওক জোনাল বলহু গড়। আপোনাক জোনাল বলহু মূৰ্তি দেখুৱাই আছোঁ। এইটো দেখিছে বহুত ওপৰ হয়, কিন্তু মই তলৰ পৰা চাইছোঁ। এইটো এই জোনাল বলহু মূৰ্তি। আৰু লগতে এইবিলাক ডাঙৰ ডাঙৰ ফিচাৰী আছে। এই ফিচাৰীবিলাকত মানে মাছ উৎপাদন কৰে। বাকী চাওক, এইফালে ঘৰ আছে, মানুহ থকা ঘৰ। এইফালেও আছে ফিচাৰী। এই ৰাস্তাটো সিপাই আছে ফিচাৰী। বাকী চাই থাকক। এয়া চাগে এইটো ঘৰ দেখিছে, এইটোতে মানে মাছৰ পোনা উৎপাদন কৰে। ভালমতে চাই লওক। এইটো ঘৰতে মাছৰ পোনা উৎপাদন কৰে। বাকী চাওক, মই দেখুৱাই আছোঁ। এইটোৱে মানে পাইপ ফিটিং আছে, মটৰ ফিটিং আছে। এইটো এটা ঘৰ, ইয়াতে মাছৰ পোনা উৎপাদন কৰে। ইয়াত মটৰ আছে আপোনাৰ। ইয়াত মটৰ আছে। এইটো এটা মাছৰ পোনা উৎপাদন কৰে। এইটো এটা ঘৰ। বাকী এই চাওক, ফিচাৰীৰ লগত কানেকশ্যন আছে আপোনাৰ, এই ফিচাৰীৰ লগত। বাকী দেখুৱাই আছোঁ, চাই থাকক। এইটো এটা চাওক, এইটো ডাঙৰ হয়। এই মানে দেখাত কুঁৱা নিচিনা লাগে দেখি, পানী থকা কুঁৱা তেনেকুৱা লাগে দেখি। এইবিলাক পাইপ ফিটিং আছে। সেইবিলাক দি পানী যায়।
সো গাইস এই জেগাটোত মানে আহি ইমান ধুনীয়া লাগিছে মানে ইয়াতে পালোঁ জোনাল-বুলু মূৰ্তি তাৰ পাছতে মাছৰ পোনা উৎপাদন কৰা মেচিন দেখিলোঁ তাৰপিছতে ফিচাৰী আছে ডাঙৰ ডাঙৰ চ' মানে ইমানেই ধুনীয়া লাগিছে বাকী চাই থাকক এইটো জোনাল-বুলু মূৰ্তি ভালমতে চাই লওক এইটো বাকী এতিয়া মই যাওঁ ঘৰলৈ পাছত দেখুৱাই দিম আপোনালোকক চ' গাইজ মই এতিয়া আহিলোঁ আহি এতিয়া মানে মই ধান চাবলৈ যাম এইটো ইটা ভাটা চাওক ইটা ভাটা এইটো এইফালে মই যাম ধান চাবলৈ বাকী চাই থাকক মই গৈ আছোঁ বৰ্তমান ধানখিনি কেনেকুৱা হৈছে মইতো চাব যোৱাই নাই আজি যাওঁ কেনেকুৱা হৈছে ধানখিনি ভালেই হ'ব লাগে চ' গাইজ ধানৰ ওচৰ আহি পাইছোঁ এই ধানৰ মাজে মাজে গৈ আছোঁ মই আপোনালোকক ধান দেখুৱাই আছোঁ ধানৰ মাজত পানী আছে বৰ্তমান এইবিলাক আমাৰ ধান বৰ্তমান ধানটো ভালেই হৈছে ধুনীয়া ৰঞ্জিত ধান হয় এইটো বহুত ওখ ধানবিলাক মোতকৈ ওখ আছে ধান চাওক এইবিলাক গোটেই ধান এইখিনি হ'ল আমাৰ ধান আপোনালোকক মই ধান দেখালোঁ অলপ পাছত দেখুৱাই আছোঁ মই আপোনালোকক তিলৰ খেতি চাব আপোনালোকে চাই থাকক আমাৰ ধানৰ ওচৰতে সেইটো ইটা ভাটা আছে ইটা ভাটা এইটো ইটা ভাটা চাওক ইটা বনাই আছে মানুহে এইফালে চাওক এয়া চাওক তিলৰ খেতি এয়া আমাৰ তিলৰ খেতি এয়া হ'ল মাহৰ খেতি এইবোৰ মাহৰ খেতি মই আপোনালোকক বস্তুবিলাক দেখুৱালোঁ চাই কেনেকুৱা লাগিলে কমেণ্টত জনাব পাৰিলে যদি ভিডিঅ'টো ভাল লাগে চাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই এতিয়া ঘৰলৈ যাওঁ এয়াই লাষ্ট মোৰ ভিডিঅ' আৰু পাছত দেখাই থাকিম আপোনালোকক নতুন নতুন ভিডিঅ' বনাই বাই